Rajya Sabha nirbachanok loi Mukhyamontri Himanta Biswa Sarmar eta montobyo. আমি দেখি যাম আমার গোটেখিনি ঠিক আছে স্যার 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 ডিপ্ৰেশনৰ কাৰণে হৈ যাব স্যাৰ স্যাৰ আমি প্ল্যানিং আগতে কৰিছো তুলপাৰ ৰাজ্যৰ পোকাছটিৱা ৰাজনীতিত মুখ্যমন্ত্ৰীক উপস্থিত ধৰি কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষদে পুৰকায়স্থাৰ মন্তব্য এই কথা যে বিজেপিৰ অন্ধভক্ত জিবিলাক আছে ইয়ততে কেতিয়াবা উলাই দিয়া আৰু যায় মুখ্যমন্ত্ৰী হয়তোবা আমাৰ অসমৰ মুখ্যমন্ত্ৰী মানে বিজেপি যিমান মুখ্যমন্ত্ৰী আছে তাৰ মাজত এক নম্বৰ মুখ্যমন্ত্ৰী এনেকা কিছুমান হিয়তে পপোগেন্ডা কৰি দিয়ে এনেকা কিছুমান মানে সোশ্যাল মিডিয়াত হিবিলে হুইবুল কথা কৈ থাকে আৰু আলটিমেটলি কি হল মুখ্যমন্ত্ৰী কি সজোৱা হল আজি লাইকে জৌকাৰৰ নিচিনা সজোৱা হল বস্তুটো এটো ফিডব্যাকটো কি লাইকে জৌকাৰৰ নিচিনা হৈ থাকে আৰু কেতিয়াবা গলে যে ইতিহাসটো আমি চেঞ্জ কৰি দিম কোন ইতিহাস তেও চেঞ্জ কৰিব নিজামৰ নামটো মিঠাই দিম আৰু কেতিয়াবা কলে আৰু বাবৰৰ নামটো মিঠাই দিম কেতিয়াবা কব আৰু লাচিত বৰফুকনৰ নামটো মিঠাই দিম কেতিয়াবা কব আৰু যে নেতাজী সুভাষ চন্দ্ৰ বসুৰ নামটো আমি ইতিহাসৰ পৰা মিঠাই দিম বাৰু আৰু ইতিহাস কোনোবা মিঠাও পাৰিব নি ভাৰতৰ ভিতৰত জনপ্ৰিয়তাৰ ক্ষেত্ৰত 25 পৰা 26 ৰ ভিতৰত কিন্তু বিধায়ক কিনাবিছৰ ক্ষেত্ৰত এক নম্বৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্থান গুটে ভারতবর্ষের মাঝে যে সমীক্ষা চলায় তেওর স্থানটো সাগে 25-26 নম্বর হব যদি হয় যদি কিন্তু এইবোরও ক্ষেত্রে যদি তেওঁক যদি দেওয়া হয় তাহলে 1 নম্বর হব তেও যে এই যে বিধায়ক কিনা বেচা বা কাক ভোট দেওয়া ইটো ক্ষেত্রে যদি তেওঁক যদি লগোৱা হয় তাহলে ভাৰতবৰ্ষেৰ মাঝে যদি 1 নম্বৰ হয় যদি আমাৰ মুখ্যমন্ত্ৰী এপিসিসিৰ সভাপতি ভূপেন বৰাৰ পাছত বিৰোধী দলপতি দেবব্ৰত শইকীয়ায়ো মুখ্যমন্ত্ৰী গৰাকীৰ মন্তব্যক লৈ প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া ৰাজ্যসভাৰ নিৰ্বাচনত হৰ্স ট্ৰেডিং আগৰ পৰাই দেখি আহিছো হৰ্স ট্ৰেডিঙৰ এক্সপাৰ্ট জনটো এতিয়া মূল আসনখনত বহি আছে আৰু এতিয়া কালি তেখেতে ঘোষণাই কৰিছে আৰু এটো তেখেতৰ ট্ৰেক ৰেকৰ্ড আছে হৰ্স ট্ৰেডাৰ জনে বহি আছে গতে এটো আশংকা নাই কাৰ বুলিটো আপুনি ক'ব নোৱাৰে যেতিয়া হৰ্স ট্ৰেডাৰ আছে তে হৰ্স ট্ৰেডিং হ'ব পাৰে তেখেতে তো হৰ্স ট্ৰেডিঙৰ গাড়ীখনৰ চালক হেগতিকে তেখেতৰ যেতিয়া এতিয়া মুখ্যমন্ত্ৰী নিশ্চিতভাৱে এটা আশা কৰিব পাৰি আৰু মই এটো মই স্বীকাৰ কৰিলে পাই এক কথাত ৰাজ্যসভাৰ নিৰ্বাচনৰ দুইখন আসনৰ এখনত বিৰোধী পক্ষই প্ৰাৰ্থী থিয় কৰালেও দুইখন আসনেই যে বিজেপিৰ মিত্ৰজোটে লাভ কৰিব এক প্ৰকাৰ নিশ্চিত অন্যহাতে ইউপিপিএলৰ বিধায়ক তথা জ্যেষ্ঠ নেতা গোবিন্দ বসুমতাৰীৰ দাবী ৰাজ্যসভাৰ নিৰ্বাচনত এজন প্ৰাৰ্থী ইউপিপিএলৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠিয়াওক অন্তত বড় প্রতিনিধি এটা হোক আর সেখানে আমি মুখ্যমন্ত্রীর ওচর হয়তো আমি এটা অনুরোধ রাখব পারি যে আমার এইবার যদি অসুবিধা নহয় বা যদি সম্ভাবনা তেনেকা সুবিধাখিনি আছে তেতলে আমার প্রার্থী এজন দিয়ক সেই কথাখিনি আমি যেতিয়া প্রার্থী পোৱাৰ সুযোগ আহিব তেতিয়া আমি আমাৰ প্ৰাৰ্থী কোন হব সেইটো সিদ্ধান্ত লব পাৰি ৰাজ্যসভাৰ নিৰ্বাচনৰ দিনবাৰ ঠিক হোৱাই নাই কিন্তু এই নিৰ্বাচনক লৈ গৰম ৰাজ্যৰ ৰাজনীতি চলিছে ৰাজনৈতিক নেতাৰ কথাৰ কথাকুটি Camera person Bitu Mohantor Hude, Dhruva Borar Report, ND24. Apuni Sai ase ND24, Harbasreshthana Hoy, Harbuttamor Dora.